নজনাকে নুবুজাকে পড়িলো তোমাৰ প্ৰেমতে তেওঁক পঢ়িহি নাহি হে মেৰি বিউটি কিছ কাম কি হৰি বাত পে ঠিক ঠিক কাট হৰি বাত পে ওকি ওকি কাট মেৰি সুইটু মেৰি জানো আনকি তোমাৰ নামটো কি হিনা মেনু গীতাঞ্জলি গোগলি খু উপাধি স্কুলু নহগা মাটি তাহাতে কৰু মাস্তানি সস্তা পিঠা বাইদেউ Thank you.